এজন প্ৰতিভাৱান যুৱকজনৰ যাদুকৰী কণ্ঠই মুগ্ধ কৰি তুলিব আপোনাক। কোনো আনুষ্ঠানিক প্ৰশিক্ষণ গ্ৰহণ নকৰাকৈ সুন্দৰ কণ্ঠৰে এটাৰ পাছত এটাকৈ গানে মুগ্ধ কৰিব আপোনাক। ডিব্ৰুগড় লক্ষ্মীনগৰৰ নিবাসী ৰিতম বৰা নামৰ এইজন যুৱকে কেৱল সংগীত সাধনা কৰাই নহয়, বাঁহী, খোল, তাল, নেগেৰা, গীটাৰ, তবলা আদিকে ধৰি ভিন্ন বাদ্যযন্ত্ৰ পৰিৱেশন কৰিব পাৰে। তেওঁ যাদুকৰী কণ্ঠই যিকোনো মুহূৰ্ততে মুগ্ধ কৰি তুলিব আপোনাক। ৰিতম বৰাৰ দিশত RVTVৰ তৰফৰ পৰা এক প্ৰতিবেদন আছে। এই প্ৰতিবেদন আপোনালোকলৈ আগবঢ়াইছো। নমস্কাৰ, মোৰ নাম শ্ৰী ৰিতম বৰা। মই হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰত পঢ়ি আছোঁ। তুমি যে সংগীত চৰ্চা কৰি আছা, কিমান দিনৰ পৰা কৰিছা, ক'ত শিকি আছা অকণমান কোৱাচোন। মই সংগীতৰ চৰ্চা সৰুৰ পৰাই কৰি আছোঁ। মায়ে আমাক শিকাইছে, দেউতাই শিকাইছে। দেউতাৰে সংগীতৰ লগত সৰুৰ পৰাই ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। তুমি দেখিছোঁ গীত গোৱাৰ উপৰি তুমি অসমীয়া লোকবাদ্য কেইবাটাও তুমি বাদ্য গঠন কৰি কৰিছা। ক'ত শিকিছা, কিমান কি বাদ্য বজোৱা কোৱাচোন। মই শিকি আছোঁ, মোক দেউতাই শিকায়। দেউতাৰ পৰাই শিকি আছোঁ সকলোখিনি। মই বজাওঁ, খোল বজাওঁ, ভাওনাত খোল বজাওঁ, ভাওনাত বাঁহীও বজাওঁ। লগতে লোকগীত যদি কোনোবাই পৰিৱেশন কৰে তেওঁলোকৰ লগত সংগত কৰোঁ ডগৰ। আৰু গীটাৰখন শিকি আছোঁ লাহে লাহে। আৰু বাঁহী বজাওঁ আৰু নেগেৰা বজাওঁ দিহানামত।
দিহানামত নেগেৰা বজাওঁ। গীত যে ইমান ধুনীয়া ধুনীয়া গাই আছে, ক'ত শিকিছে? এইবিলাক কিছুমান শুনো, মোবাইলত শুনো গান, ভাল লাগে কিছুমান। আমাৰ নীল আকাশ দাহঁতৰ হওক বা আচুৰ্যহঁতৰ হওক বা জুবিন দাহঁতৰ হওক, ভাল লাগে শুনি, শিকিবলৈ মন যায় এইবিলাক গান। স্কেলবিলাক কোনে শিকাই দিয়ে তোমাৰ গানৰ স্কেলবিলাক কোনে? স্কেলবিলাক মোৰ বায়ে শিকায়, বায়ে প্ৰশিক্ষণ লৈছিলে, বাৰ পৰা মই স্কেলবিলাক শিকিছোঁ গানৰ। এতিয়ালৈকে সাংস্কৃতিক অনুষ্ঠান ক'ৰবাত কৰিছা নেকি? ক'ৰবাত গীত মঞ্চত গীত পৰিৱেশন কৰিছা? মনটো বহুত আছে সাংস্কৃতিক অনুষ্ঠান, ক'ৰবাত গীত গাবলৈ। কি ক'বা একমাত্ৰ ৰাইজলৈ কিবা ক'ব বিচাৰিবা নেকি? ৰাইজলৈ ক'বলৈ বিচাৰোঁ, এনেকৈ গীত আমি সৰুৰ পৰাই শিকি আছোঁ, মই ইউটিউবত ভিডিঅ' কেতিয়াবা দিওঁ মাজে মাজে। আৰু মোৰ গীতবোৰ যদি আপোনাৰ ৰাইজে যদি ভাল পায় আৰু মোক আশীৰ্বাদ কৰিব, যাতে মোৰ ভৱিষ্যত উজ্জ্বল হওক, তাৰ কথা কামনা কৰিছোঁ। হাততে টিকলহ লৈ যাবা নদী ঘাটলৈ, পানী অনাৰ চলেৰে চাবা নদী মাজলৈ। হাততে টিকলহ লৈ যাবা নদী ঘাটলৈ, পানী অনাৰ চলেৰে চাবা নদী মাজলৈ। বহুতো হেঁপাহেৰে বহুতো কল্পনাৰে উটি ভাহি আহিছোঁ দুটি গদা মাজেৰে, তোমাৰ মৰম পাবলে জীৱন ভগা দলং তৰালি পাৰে হ'ব লাগিবই, যৌৱনৰ জখলা তৰালি বগাব লাগিবই। জীৱন ভগা দলং তৰালি পাৰে হ'ব লাগিবই, যৌৱনৰ জখলা তৰালি পাৰে হ'ব লাগিবই। মৰম যেন এখন বুদ্ধিনো পাৰ হ'বলে